Hello friends, অন্যটা ভিডিঅ'লৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আমি আজি ফেচবুক পেজৰ জৰিয়তে কেনেকৈ পইচা ইনকাম কৰিব পাৰি আৰু ফেচবুক পেজ কেনেকৈ খোলা হয় পৰ্যায়ক্ৰমে আলোচনা কৰিম। আৰু যদি আপুনি মোৰ চেনেললৈ প্ৰথম আহিছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো অন কৰি থব। বলক তেনেহ'লে আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আমি আজি ফেচবুক পেজ কেনেকৈ ক্ৰিয়েট কৰিব লাগে তাৰ বিষয়ে পৰ্যায়ক্ৰমে আলোচনা কৰিম। আমি এই ফেচবুক পেজ দেখিছে নহয়, ফেচবুকত আমি ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ লগে লগে আপুনি এই ওপৰত যিটো 3 ডট দেখিছে, 3 ডটত ক্লিক কৰিব। 3 ডট ক্লিক কৰাৰ লগে লগে ইয়াত ধেৰ অপশ্যন আহিছে। আপুনি এই যিটো ওপৰত পেজ আছে, পেজত ক্লিক কৰিব। পেজত ক্লিক কৰাৰ পাছত এনেকৈ ওপৰত ক্ৰিয়েট বুলি দেখিছে, এই কৰ্নাৰত ক্লিক কৰক। এনেকৈ আহি যাব, এনেকৈ আহি গৈছে। গেট ষ্টাৰ্টত ক্লিক কৰিব। গেট ষ্টাৰ্টত ক্লিক কৰাৰ লগে লগে আপোনাৰ এনেকুৱা ইণ্টাৰফেচ খোল খাব। ইয়াত ফেচ নেম বুলি আহিছে, ফেচ নেম। আপুনি আপোনাৰ ইউটিউব ফেচ একাউণ্টটো কি নামত খুলিব বিচাৰে ক্ৰিয়েট কৰিছোঁ। নেক্সটত ক্লিক কৰিব। ইয়াত আকৌ নতুন এনেকুৱা ইণ্টাৰফেচ খোল খাইছে। কেটেগৰী চিলেক্ট কৰিব। কেটেগৰী যদি ভিডিঅ' বুলি চাৰ্চ কৰিব, ভিডিঅ' মিউজিক ভিডিঅ'। আৰু আপুনি 3টা কেটেগৰী চিলেক্ট কৰিব পাৰে। আৰু কেটেগৰী চিলেক্ট কৰিব পাৰিব ডিজিটেল ক্ৰিয়েটৰ আহি গৈছে। আৰু এটা ক্লিক কৰিব পাৰিব, ক্ৰিয়েটত ক্লিক কৰিব। অলপ টাইম লৈছে। এইটো আপুনি প্ৰমোট ইয়ৰ প্ৰডাক্ট অৰ ছাৰ্ভিচ, আপুনি যদি প্ৰমোট কৰিব বিচাৰে পইচা ভৰিব লাগিব। যদি ক্ৰিয়েট কণ্টেণ্ট এণ্ড কানেক্ট উইথ ফাণ্ড, ইয়াত ক্লিক কৰক আৰু কণ্টিনিউ কৰি দিব। আপুনি ইয়াত আপোনাৰ ফেচবুক প্ৰফাইল চিলেক্ট কৰিব পাৰে। ইয়াত আপুনি ফেচবুক প্ৰফাইল চিলেক্ট কৰিলে ইয়াত ক্লিক কৰিব। ইয়াৰ পৰা যিকোনো ফটো এখন লগাব পাৰে। এয়া আহি গৈছে। আৰু প্ৰফাইল বেকগ্ৰাউণ্ড পিকচাৰ দিব বিচাৰে, আপুনি যিটো ৰাখিব বিচাৰে আপোনাৰ কথা। মই এইটো ৰাখিছোঁ, আহি গ'ল। এতিয়া নেক্সটত ক্লিক কৰিব। অলপ সময় লৈছে এইটো। এতিয়া আকৌ আপোনাৰ ইনভাইট ফ্ৰেণ্ডছ বুলি আহিছে। আপুনি ইনভাইট কৰিব লাগে। এইটো আপুনি ইনভাইট কৰিব পাৰে। ইনভাইট কৰি দিয়ক আৰু নেক্সটত ক্লিক কৰিব। নেক্সটত ক্লিক কৰাৰ পাছত আপোনাৰ ফেচ নটিফিকেশ্যন অন ইয়ৰ প্ৰফাইল, ঠিক আছে, ডাউন কৰি দিব। অলৰেডি আমাৰ ফেচবুক পেজ ক্ৰিয়েট হৈছে। এইটো আপুনি ষ্টাৰ্ট থৰ এইবোৰ অপশ্যন আহি গৈছে। ইয়াত ডানত ক্লিক কৰক। চি ইয়ৰ এবাউট ইনফত ক্লিক কৰক। এতিয়া আহি গৈছে এড্ৰেছ, ফোন নম্বৰ, ইমেইল। এতিয়া আপুনি এই ফোন নম্বৰ দি দিয়ক। ফোন নম্বৰ লিখিবলৈ হ'লে প্ৰথমে আপুনি কাউণ্ট্ৰি ক'ডটো দিব লাগিব। আমাৰ ইণ্ডিয়াৰ কাউণ্ট্ৰি ক'ডটো হ'ল প্ৰথমে প্লাছ দিব, তাৰপাছত 91, তাৰপাছত আপোনাৰ ফোন নম্বৰ লিখি দিব। লিখি দিছোঁ, ছেভ কৰি দিব। আহি গৈছে আৰু ইমেইল আইডি দি দিব।
আপোনাৰ যেটো ইমেইল আইডি আপুনি ইমেইল আইডি দি দিব পাৰে চেক কৰি দিব আহি গ'ল সতে আপোনাৰ হোম টাউন এনেকে দিব পাৰে এনেকে আপুনি আপোনাৰ ফেসবুক একাউন্ট ক্ৰিয়েট কৰিব পাৰে যদি ভিডিওটি ভাল লাগে প্লিজ সাবস্ক্রাইব কৰিব আৰু বেল আইকনটো অন কৰি থব যাতে মোৰ নতুন নতুন আপডেটবোৰ পাই থাকে আজিলৈ ইমানেই জয় আই